অভিনেত্ৰীসকল কিয় বাৰু ইমান ধুনীয়া হয়? ইয়াৰ আঁৰত আছে মেকআপৰ ঐশ্বৰিক শক্তি, লগতে মেকআপ আৰ্টিষ্টৰ আশীৰ্বাদ। চেলিব্ৰিটি অভিনেত্ৰী যেন তেন, আজিকালি চুবুৰীৰে সদায় দেখি থকা ছোৱালীজনীকো বিয়াৰ দিনা অচিনাকি যেন লাগে। এয়াই হ'ল মেকআপৰ লীলা। মৰমৰ ভিউৱাৰসকল, আপোনালোকৰ বাৰু আপোনাৰ প্ৰিয় অভিনেত্ৰীজনীৰ মেকআপবিহীন ফটো এখন চাবলৈ মন নাযায়নে? তেওঁ বাৰু মেকআপ নোহোৱাকৈ কেনে দেখে? আহকচোন, আজিৰ এই ভিডিঅ'টোত লৈ আহিছোঁ কেইগৰাকীমান অসমীয়া অভিনেত্ৰীৰ মেকআপবিহীন ফটো। বৰষাৰাণী বিষয়া, অসমৰ ধুনীয়া অভিনেত্ৰীসকলৰ ভিতৰত অন্যতম বৰষাৰাণী বিষয়া দিনটোৰ বেছিভাগ সময় শ্বুটিং নহ'লে সমাজৰ বিভিন্ন কামত ব্যস্ত থাকে। বিনা মেকআপত তেওঁ ঘৰৰ বাহিৰলৈ নোলায়। চিনেমা কেমেৰাত ধুনীয়া বৰষাৰাণী বিষয়া বিনা মেকআপত এগৰাকী সাধাৰণ ছোৱালীৰ দৰে। মহমীয় অভিনেত্ৰী গীতাৱলী ৰাজকুমাৰী প্ৰকৃত অৰ্থতেই খুবেই ধুনীয়া, কিন্তু বিনা মেকআপত তেওঁক দেখিলে গম পাই যে তেওঁৰ মুখত বয়সৰ ছাপ পৰিছে। অসমৰ বলিষ্ঠ অভিনেত্ৰী প্ৰস্তুতি পৰাশৰ। প্ৰস্তুতি পৰাশৰক সদায় উগ্ৰ মেকআপতেই দেখা পোৱা যায়। মেকআপবিহীন ফটোতহে গম পোৱা যায় তেওঁৰ আচল ৰূপ। মেকআপবিহীনভাৱে কোনোদিন ঘৰৰ বাহিৰলৈ নোলোৱা নিশিতা গোস্বামীৰ আচল ৰূপটো দেখা যায় তেওঁ ঘৰত উঠা ছেলফিবোৰত। মেকআপবিহীনভাৱে মুখৰ গঠন একে হ'লেও মেকআপবিহীন ফটো আৰু মেকআপ থকা ফটোত দেখা যায় আকাশ পাতাল পাৰ্থক্য। সদায় চৰ্চাৰ শীৰ্ষত থকা অভিনেত্ৰী আইমী বৰুৱা। উগ্ৰ মেকআপে আইমী বৰুৱাৰ মুখখনক উজ্বলাই তোলে যদিও মেকআপবিহীন ফটোত দেখা পোৱা যায় তেওঁ যে প্ৰকৃত অৰ্থত আন দহগৰাকী ছোৱালীৰ দৰে। ৰিম্পী দাস। ৰিম্পী দাসক মেকআপবিহীনভাৱে ফটোতে দেখা নাযায়। খুব কমেহে ৰিম্পী দাসৰ মেকআপবিহীন মুখখন দেখিবলৈ দৰ্শকৰ সৌভাগ্য হয়। অসমীয়া ল'ৰাবোৰৰ জাতীয় ক্ৰাছ দীপলিনা ডেকা। মেকআপৰ তৰপ গুচাই দীপলিনা ডেকাই যেতিয়া ছেলফি তোলে তেতিয়া গম পোৱা যায় যে দীপলিনা ডেকাৰ চকুৰ গুৰিত যথেষ্টখিনি কলা দাগ পৰিছে। অভিনেত্ৰী মানেই যেন মেকআপৰ ভাণ্ডাৰ, সেই কথাৰ প্ৰমাণ পোৱা যায় মুন্মি কলিতাৰ মেকআপবিহীন ছেলফি দেখা পালে। এক আকৰ্ষণীয় চেহেৰাৰ অধিকাৰী মুন্মি ফুকন। মেকআপবিহীন মুন্মি ফুকনক যেতিয়া দেখা পোৱা যায় তেতিয়া গম পোৱা যায় যে মুন্মি ফুকনো তেনেই নিষ্প্ৰ। সদায় ধুনীয়া সুকন্যা ৰাজগুৰু, কিন্তু সুকন্যা ৰাজগুৰুৰ মেকআপবিহীন এখন ফটোই আপোনালোকক দেখাই দিব তেওঁৰ প্ৰকৃত ৰূপ। সুন্দৰ মুখৰ আঙুৰলতা ডেকা। আঙুৰলতা ডেকাক মেকআপবিহীনভাৱে খুব কমেই দেখা পোৱা যায়। মেকআপবিহীনভাৱে আঙুৰলতা ডেকাও অন্য সাধাৰণ ছোৱালীৰ দৰে। মেঘৰঞ্জনী মেধি। কৰ্তব্যৰ খাতিৰত মেঘৰঞ্জনী মেধিয়ে সদায় উগ্ৰ মেকআপ কৰিব লগা হয়। এটা ফেচবুক পোষ্টত তেওঁ লিখিছিল যে তেওঁ মেকআপবিহীন হৈ থাকি বেছি ভাল পায়। অমৃতা গগৈ। মেকআপবিহীনভাৱে অমৃতাক খুব কমেই দেখা পোৱা যায়। অমৃতা গগৈয়েও মেকআপৰ বাবে যথেষ্টখিনি টকা খৰচ কৰিবলগীয়া হয়। সামাজিক মাধ্যমত জুপিতৰা ভূঞাক খুব কমকৈ দেখা পোৱা যায়। তাতকৈ কমকৈ দেখা পোৱা যায় তেওঁৰ পাব্লিক ফটো। জুপিতৰা ভূঞাইও মেকআপৰ বলতহে উজ্জ্বল হৈ উঠে।
গায়ত্ৰী মহন্ত। গায়ত্ৰী মহন্ত এনেও ধুনীয়া যদিও মেকআপ কৰিহে তেওঁ সমাজৰ আগলৈ আহে। অসমীয়া চলচ্চিত্ৰৰ এখন ধুনীয়া মুখ প্ৰীতি কংকনা। মেকআপবিহীনভাৱে তেওঁক কোনোদিনেই দৰ্শকৰ আগত নোলায়। প্ৰীতি কংকনায়ো মেকআপৰ বাবে বহুখিনি টকা খৰচ কৰিবলগীয়া হয়। অসমৰ জানমণি শ্যামন্তিকা শৰ্মা। শ্যামন্তিকায়ো এনি টাইম মেকআপতেই থাকে। তেওঁৰ বিনা মেকআপৰ ফটো দেখিলেহে গম পোৱা যায় তেওঁৰ প্ৰকৃত ৰূপ কেনেকুৱা। ভিউৱাৰসকল, এই ফটোবোৰ কোনো ধৰণৰ এডিটিং বা ফিল্টাৰ এপছ ব্যৱহাৰ কৰি বনোৱা হোৱা নাই। আজিৰ ভিডিঅ'টো যদি ভাল পালে এনেধৰণৰ ভিডিঅ' পাবলৈ বনজুই ভাইৰেল আছাম চেনেলটোৰ লগত আজিয়েই জড়িত হৈ লওক। ধন্যবাদ।